हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে প্লামৰ জাম আৰু প্লামৰ জাম মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো ইয়া লৈছো মই প্লাম আৰু প্লাম লৈছো মই প্ৰায় এপোৱা মান আৰু এইখিনি মই এতিয়া কাটি লম মানে ইয়াৰ ভিতৰত গুটিটো আছে যে মই গুটিটো ইয়াৰ পৰা উলিয়াই লম প্ৰথমতে এয়া মই আপোনালোকক দেখুৱাইছো এইটো হিচাপত এনেকে আপোনালোকে কাটি লব মই যেনেকৈ কাটিছো এয়া এইটো গুটি ওলাইছে আৰু এই গুটিটো মই পেলাই দিম ঠিক তেনেকৈ গুটি প্লামখিনি মই কাটি লম এইটো হিচাপত এয়া মই প্লামখিনি কাটি ললো আৰু লৈছো ইয়াত এবাটি মই চেনি আৰু চেনিখিনি মই প্ৰথমতে গ্ৰাইণ্ড কৰি লম গ্ৰাইণ্ডাৰ বাটি লৈছো আৰু ইয়াত দি দিছো মই এতিয়া চেনিখিনি মোৰ এতিয়া চেনিখিনি গ্ৰাইণ্ড কৰি হৈ গ'ল আৰু এইখিনি এতিয়া মই বাটিত উলিয়াই লম আৰু এতিয়া মই এয়া প্লামখিনিও গ্ৰাইণ্ড কৰি লম এতিয়া প্লামখিনি গ্ৰাইণ্ড কৰি হৈ গ'ল এয়া দেখিছে নহয় এয়া আৰু এতিয়া মই গেছত কেৰাহী বহাই দিম আৰু কেৰাহীখন মই গৰম হ'বলৈ দিম কেৰাহী গৰম হৈ গৈছে আৰু যিখিনি প্লামৰ মই পেষ্ট বনাই থৈছিলোঁ এই পেষ্টখিনি এই কেৰাহীত মই এতিয়া দি দিছোঁ আৰু এইখিনি মই এতিয়া ঘনাই ঘনাই লৰাই থাকিম এয়া মই এতিয়া ইয়াত চেনি এড কৰি দিছোঁ চেনি মই নিজৰ টেষ্ট অনুসৰি দিছোঁ আপোনালোকে যিমান মিঠা বিচাৰে জামত তাৰমানে সেই অনুপাতে দিব আৰু এইখিনি ঘনাই ঘনাই লৰাই থাকিব এয়া দেখিছে নহয় এয়া মোৰ জামখিনি ৰেডি হৈ গৈছে আৰু ইয়াত ফুড কালাৰ দিয়াৰ কোনো প্ৰয়োজন নাই কাৰণ প্লামৰ যিটো কালাৰ নহয় বিৰাট ধুনীয়া ৰেড কালাৰ হয় এয়া চাওক মই কিন্তু ইয়াত ফুড কালাৰ দিয়া নাই তথাপিতো চাওক মাৰ্কেটৰ নিচিনা একদম সেম কালাৰ হৈছে যেটো আমি মিক্স ফ্ৰুট জাম যেটো আমি মাৰ্কেটৰ পৰা কিনি আনো ঠিক তেনেকৈ কালাৰ হৈছে গতিকে আপোনালোকে ইয়াত ফুড কালাৰ দিয়াৰ কোনো প্ৰয়োজন নাই গতিকে আপোনালোকে এনেকৈ ঘৰতে বনাই চাব আৰু মোক কমেন্ট বক্সত কমেন্ট কৰিবলৈ কিন্তু নাপাহৰিব আৰু এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই চিচাৰ বটল এটাত ভৰাই ষ্ট'ৰ কৰি থম আৰু এইখিনি বস্তু আপোনালোকে প্ৰায় 2-3 মাহলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰে কাৰণ এইটো মই বইল কৰি লোৱা নাই আৰু বইল কৰিলে কি হয় আপুনি বেছি দিন ষ্ট'ৰ কৰি ৰাখিব নোৱাৰে আপুনি যিকোনো জাম বনাই চাব বইল কৰি বনাই চাব আৰু বইল নকৰাকৈ বনাই চাব যেটো বস্তু আপোনালোকে বইল নকৰাকৈ বনাই থয় সেইটো আপোনালোকৰ লং টাইম ষ্ট'ৰ কৰি থব পাৰে গতিকে এতিয়া মই এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ তাৰ পিছত মই আপোনালোকক বটলত ভৰাই দেখুৱাম ইয়া মোৰ প্লামৰ জেলি ৰেডি হৈ গ'ল আৰু লগতে মই ঠাণ্ডাও কৰি ললো আৰু এতিয়া মই বয়ামত ভৰাই লম মই চিচাৰ বয়ামত ভৰাই লৈছো ইয়া মোৰ তাৰ মানে পুৰণা মিক্স ফ্ৰুট জামৰ বয়াম আছিলে সেই বয়ামতে মই এতিয়া ভৰাই লৈছো আপোনালোকে এনেকৈ চিচাৰ বয়ামতে ভৰাই ল'ব তেতিয়া মানে ষ্ট'ৰ কৰি থব যে বেয়া নহয় কিন্তু প্লাষ্টিক বয়ামত যদি আপোনালোকে থয় ইমান দিন লাষ্টিং নকৰিব বেয়া হৈ যাব সেন্ট এটা আহে গতিকে আপোনালোকে চিচাৰ বয়ামত থবলৈ বিচাৰিব আৰু এনেকৈ মই গুটেই জামখিনি এই বয়ামত ভৰাই লম এতিয়া মোৰ জামখিনি এতিয়া বয়ামত ভৰাই হৈ গ'ল আৰু আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ